Constable Nizuktir Falafalai, Hahi Biringaise, Econ Dukia Koror Porialot. Odalguri Kolai Gaur, Kasaron Toli Gaur, Jubok, Joti Prokat Hoikar Nijuktie, Adonto Kurias Gang Konoli. Pitri Sosinto Hoike Kore Din Hadira, Matre Kore, Anor Kore Kore Kam, Hompuno Swacho, Arun Nikabe, Falafal Kohona Kor Babe, Porial Tue, Ohom Sorkar, Totamu Commentary Doctor Himonto Bisho Hormak, Dhonobad, Aru Kitokota, Gapon Kurise. Arudalguri Pramaki Biko Dik Jonabo, Hangbadik, Ripunzonate. A porial to his Zuti Porsat Soikia, our town Deutak Makor Mukolo Hahibing Anise, Zuti Porsat Soikia, who said Delmono Mohammed Dalo Prasnatok Dictitari, Zuti Porsat Soikia, now a bit Temazizi Polapolis, hey Polapolotem Uturito Hupolis, Tel Nam Twahise, Punaponamo Zuti Porsat Soikar Sakurisu, Kikova Kenuka Lagazazi to Mukomiti Himonto Visos for Mazi Kokonakuris, the Ekposan Hakasakori Hoki to Malokornis and Dukia Poriology, Hahibing as a Kikova. মহয় মোৰ খুব আনন্দিত লাগিছে যেতে ইমান কষ্ট কৰিছো কষ্ট ফলটো যে পাইছো হে মোৰ মনটো বহুত ভাল লাগিছে আৰু তুমি কিবা পয়সা পাতি কিবা দিছিলা নেকি নাই মই তেনকা কোনো পয়সা পাতি দিয়া নাই এনেকুৱা ক্ষেত্ৰত মোৰ কোনো হাতে নাই মই নিজে কষ্ট কৰিছো এটা কষ্ট ফলটো পাইছো এটা ভাল লাগিছে আৰু তোমাৰ দৰে লৰা বিলাক কি আহ্বান জনাবা তুমি মই তেওঁলোকক এটোৱে কাম কৰি যাম যে ভগত গীতাৰ এটাই কথা কোৱা আছে কৰ্ম কৰি যাবা ফল আশা নকৰিবা হে তো বিশ্বক তুমি কি কৰ তেওক মই এটা কম যে বিনা পয়সা নিদক এনেকৰ কাম হেতিনি জায়গা কাম কৰক আৰু আমাৰ নৱপ্ৰজন্মক আগুৱাই লৈ যাওক আৰু লগৰ সৈতে লড়া বিলাক কোনোবাই পাইছে নেকি তোমাৰ হয় পাইছে মই মোৰ লগৰ সাইজনে দিছিলে তাৰ আমি তিনিজনে পাইছো আৰু এজনে পোৱা নাই হয় মই আজি মা মাতৃ আছে কেনেকুৱা লাগিছে আজি নমস্কাৰ ভাল লাগিছে লড়া তোৰ আগন্তু আপোনালোকে বিএ পাছ কৰালে কেনেকে পঢ়ালে বহুত কষ্ট কৰি লড়া তো পঢ়া সময়তো এটা বাজাত লাগি বহি থাকো কাষত দেউতাকো থাকে শালনে নিকা চলিতো ভালো বলি চেষ্টা কৰিছিলো আপোনাৰ ল'ৰা আজি চাকৰি পালে এ পইচা নিদিয়াকে কোনো ফেটি নিদিয়াকে কেনেকুৱা লাগিছে আপোনাৰ ভাল লাগিছে কি ক'ব মুখ্যমন্ত্ৰী আপুনি আবেগি হৈছে তো ধন্যবাদ জনাইছো হয় এটা কথা কব লাগিব যে এইখন ঘৰত আজি হাঁহি বিৰিঙিছে যিহেতু প্ৰায় আজি পইচা নিদিয়া কৈ চাকৰি পাইছে গতিকে তেওঁলোকে হিমন্ত বিশ্ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কৃতজ্ঞতা জনাইছে